तेजी पिया खापुने एंधारे पुहारे ने जाने नो पोरे दिन लिपी आधोरुआ मारा में नुखुने नुबुझे वो बुझ कहिनी श्रुता সোনকালে আহা কলত ওহো তুমিও যে ইমান কথা পাহৰা নহয় লাইভ শ্ব' ষ্টাৰ্ট হ'বলৈ হৈছে আহা দাদা ৰুমলৈকে আহা ইতিমধ্যে বিকি আৰু সুজনে নাম উল্লেখ কৰা সকলো ব্যক্তিৰ ফটোগ্ৰাফ আমি দেখুৱাইছোঁ এই সকলোবোৰ ইলিগেল বিজনেছৰ আঁৰত পৰমানন্দ দুৱৰা আৰু তেওঁৰ একমাত্ৰ কন্যা কাকুলি দুৱৰা জড়িত থকা বুলি প্ৰমাণ পোৱা গৈছে ইফালে অনিৰ্বাণ চৌধুৰীৰ বিৰুদ্ধে কৰা ষড়যন্ত্ৰ আৰু অত্যাচাৰৰ কাৰণে আৰক্ষীয়ে কেছ ৰুজু কৰিছে আৰু কাকুলি দুৱৰাক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব বুলি জানিব দিছে কাকুলি দুৱৰাৰ নম্বৰ চুইচ অফ হোৱাৰ আগেয়ে লাষ্ট কলটো আপুনি তেওঁলৈ কৰিছিল য়েছ কৰিছিলোঁ আৰু কাকুলি দুৱৰা তেতিয়া ঘৰত আছিল আৰু আপুনি এনেকৈ অকস্মাত কাকুলি দুৱৰাৰ কথা সোধাৰ কাৰণটো কি অৱশেষত সেই সময় আহিল যি সময়ৰ কথা ভাবিলে আটাইতকৈ বেছি কষ্ট পাইছিলোঁ অনিবন্দ আপুনি ইয়াত অকলে অকলে কি কৰি আছে এনেই বীৰনা ক'ত আছে বেগ পেকিং কৰি আছে তুমি হঠাৎ আহিলা যে মালবিকা তই ইমান ৰাতি ইয়াত কি হ'ল পুলিচে অভয়ক এৰেষ্ট কৰি নিছে কি হৈছে বৰুণৰ ইমান দিনৰ মূৰত ঘৰলৈ উভতি আহিছোঁ অথচ তেওঁ সুখী হোৱাৰ সলনি মোক দেখোন তেওঁৰ ওচৰৰ পৰা খেদি পঠিয়াই দিছে এজনী আহিলে তাৰমানে এতিয়া বা আকৌ কি হয় ঘৰখনত এবাৰো নুসুধিলে মই আৰু ছোৱালীজনীয়ে ক'ত কেনেকৈ দিন কটাইছোঁ এনেকৈ ৰিয়েক্ট কৰিছে যেন মই তেওঁৰ অচিনাকিহে এইকেইদিনতে তেওঁৰ ব্যৱহাৰ সলনি হোৱাৰ কাৰণ কি বোৱাৰী বোৱাৰী কি হ'ল তোমাৰ তুমি ইয়াত শুই আছা যে কি হ'ল কিয় কান্দিছা কি হ'ল তোমাৰ মা বৰুণ সম্পূৰ্ণ সলনি হৈছে ইমান ডাঙৰ বিপদ এটাৰ পৰা বাচি ইমান দিনৰ মূৰত ঘৰলৈ উভতি আহিছোঁ অথচ মই কেনে আছোঁ বুলি তেওঁ এবাৰো নুসুধিলে তাৰ সলনিও নিজৰ ওচৰৰ পৰা মোক এক প্ৰকাৰে খেদি পঠিয়ালে নাকান্দিবা নাকান্দিবা
মই জানো ইয়াৰ কাৰণ কি। বিৰিণা বিৰিণা অঁ বিৰিণাই তোমাক আৰু মাইনাক কিডনেপ কৰিছিল। কি বিৰিণাই বৰুণৰ ওপৰত প্ৰতিশোধ ল'বলৈ তোমাক কেনেকৈ কষ্ট দিলে। এই কণমানি ছোৱালীজনীলৈ তাই অকণো বেয়া নালাগিলে, ইমান নিষ্ঠুৰ তাই। তাৰ পাছতো বৰুণৰ তাইলৈ ইমান টান কিয় সেইটোহে মই বুজি পোৱা নাই। আমাক কিডনেপ কৰা হৈছিল সঁচা, কিন্তু তাত আমাক বৰ আৰামত ৰখা হৈছিল। প্ৰতিটো সাজতে মোৰ আৰু মাইনাৰ প্ৰিয় খাদ্য। কেৱল যদি কষ্ট পাইছিলোঁ এটা ৰুমতে বন্দী হৈ থকাৰ বাবেহে পাইছিলোঁ। সঁচাকৈ মই আচৰিত হৈছিলোঁ সেইবোৰ দেখি। বাৰে বাৰে মোৰ মনত এটাই প্ৰশ্ন জাকিছিল, কোনে আৰু কিয় আমাক এনেকৈ আবদ্ধ কৰি ৰাখিছে। দেখিলাচোন নাকি বিৰিণাৰ অন্তৰখন কিমান কোমল। বিৰিণাৰ যদি বৰুণক কষ্ট দিয়াৰ উদ্দেশ্যই নাছিলে তেতিয়াহ'লে ইহঁতক কিয় কিডনেপ কৰিলে। সেই একেটা প্ৰশ্নৰ উত্তৰ ময়ো বিচাৰি আছোঁ। যেতিয়ালৈ প্ৰশ্নটোৰ উত্তৰ বিচাৰি নাপাওঁ মই শান্তি নাপাম। পাবা, সময়ত সকলো প্ৰশ্নৰ উত্তৰ পাবা। তেনেহ'লে তুমিয়েই কোৱা কি কৰাটো ভাল হ'ব। আজি বাইদেউ ঘৰলৈ যাব, কেনেবাকৈ দাদা আৰু বাইদেউক ৰাস্তাত একেলগ কৰাই দিব পাৰিলে কেনে হয়। কিন্তু কোনো কিন্তু নাই, মোৰ বোধেৰে এয়াই উচিত সময়। দুয়ো দুয়োৰে মুখামুখি হোৱাটো এই সময়ত বহুত জৰুৰী। কিয় জানা, সম্পৰ্কত আঁতৰি গৈ থাকিলে অভিমানবোৰ বাঢ়ি গৈ থাকে আৰু ওচৰে ওচৰে থাকিলে অভিমানবোৰো গলি গৈ থাকে। তুমি ঠিকেই কৈছা দাদাৰ এইটো অৱস্থা ময়ো চাই থাকিব নোৱাৰোঁ। এনেকৈ এৰি দিলে দাদাৰ মানসিক স্বাস্থ্য দিনে দিনে বেয়া হৈ গৈ থাকিব। আজিয়েই সুযোগ, দুয়োকে মুখামুখি কৰাৰ ইয়াতকৈ ভাল সুযোগ আৰু কেতিয়াও নাহে। তুমি কিবাকে দাদাক মান্তি কৰোৱা। ঠিক আছে। মা, তোমাৰ ফোন ধৰচোন। তই মই কথা নাপাতো কাৰণে তো লৈ আহিছো। ৰাম, কথা পাতা। হেল্ল, কোনে কৈছে? মা, বিৰিণা তই ক'ত আছ? কেনে আছ কচোন মাজনী, কেতিয়া আহিবি তই? অহো, ইমানবোৰ প্ৰশ্ন একেলগে সুধিছা, মই কোনটোৰ উত্তৰ দিওঁ কনফিউজেই হৈ গৈছোঁ। আজি ৰাতি সাজৰ মেনু ৰেডি কৰি ৰাখিবা, অকণো ইফাল ইফাল হ'ব নালাগিব। কিন্তু তই সঁচাকৈ ঘৰলৈ আহি আছ? কিয়, গ'লে বেয়া পাবা নেকি? কি যে কথাবোৰ ক নহয় তই, আহা সোনকালে আহ। বিৰিণা আহি আছে। তোৰ বিষয়ে খবৰ পাই থাকো, ভাল লাগিছে। তোক লৈ মই যি সপোন দেখিছিলোঁ সকলোবোৰ বাস্তৱ হৈছে। তোৰ অবিহনে মোৰ জীৱনৰ সকলো সফলতাই মিছাৰ দাদা। মানুহ অকলে আহে, অকলে যায়। হাত এৰক প্লিজ, এতিয়া আৰু এই অভিমানবোৰ এৰা। মই কৰা ভুলৰ শাস্তি মই ইতিমধ্যে পাইছোঁ, মোক আৰু শাস্তি নালাগে। হাত এৰক বুলি কৈছোঁ নহয়, হাত এৰক। দাদা, নিবিড় তোক কিমান মিছ কৰিছিলোঁ মই বুজাব নোৱাৰোঁ। তোক মই বহুত মিছ কৰিছিলোঁ দাদা। তোক যে মই
কত কত বিচৰা নাই। তোক যে আকৌ এনেদৰে উভতাই পাম মই আশা কেতিয়াবা এৰিছিল। নাকান্দিবিচোন চাহ, এই মই তোৰ সন্মুখত থিয় হৈ আছো। শুন দাদা, তোক আৰু অকলে মই ক'তো থাকিব নিদিওঁ, তই মোৰ লগত এতিয়াই বহ। তোৰ বাহিৰে মোৰ আপোন বুলিবলৈ কোন আছে? তোৰ বিষয়ে খবৰ পাই থাকোঁ, ভাল লাগিছে। তোক লৈ মই যি সপোন দেখিছিলোঁ সকলোবোৰ বাস্তৱ হৈছে। তোৰ অবিহনে মোৰ জীৱনৰ সকলো সফলতাই মিছাৰ দাদা। মানুহ অকলে আহে, অকলেই যায়। মাথো জীয়াই থকা দিনকেইটাত সংগী বা সম্পৰ্কৰ প্ৰয়োজন হয়। যদি কেতিয়াবা মই নাথাকোঁ তই অকলেই যুঁজিব লাগিব। আকৌ তেনেকুৱা কথাবোৰ নক'বি দেই, মোৰ এইবোৰ সহ্য নহয়। এতিয়া সকলোবোৰ কথা ইয়াতে পাতি থাকিবি নে ঘৰলৈ যাবি? বল আহ। এতিয়াৰো এই অভিমানবোৰ এৰা। মই কৰা ভুলৰ শাস্তি মই ইতিমধ্যে পাইছোঁ, মোক আৰু শাস্তি নালাগে। হাত এৰক বুলি কৈছোঁ নহয়। নে হাত এৰক। তই গৈ থাক, মোৰ অলপ কাম আছে। ঠিক আছে বাইদেউ, প্লিজ এবাৰ মোৰ কথা শুনক। এগৰাকী নাৰীৰ বাবে স্বাভিমান কি মই ভালদৰে বুজি পাওঁ। আপুনি নিজৰ ঠাইত শুদ্ধ, কিন্তু নিজৰ ভুলবোৰ উপলব্ধি কৰি অনুতাপৰ জুইত দাদাৰ কি অৱস্থা হৈছে মই ভালদৰে দেখা পাইছোঁ। এটা কোঠাৰ ভিতৰতে নিজকে বন্দী কৰি ৰাখিছে, কাৰো লগত ভালদৰে কথাও নাপাতে। এইকেইদিন দাদাৰ অৱস্থা দেখি মই ভালদৰে বুজি পাইছোঁ। আপুনি যদি দাদাৰ জীৱনলৈ ঘূৰি নাহেও তথাপিও প্ৰিয়ংকাৰ লগত সুখী হ'ব নোৱাৰে। দাদাৰ হৈ ময়ে হাতযোৰ কৰিছোঁ, দাদাক এনে অৱস্থাত এৰি থৈ নাযাব বাইদেউ। ক্ষমা কৰি দিবা, তোমাৰ এই অনুৰোধ মই ৰাখিব নোৱাৰিম। আহিছো। দাদা হা, তোলে চাহ বনাইছোঁ। আজি বহুদিনৰ পিছত তোৰ হাতেৰে মই চাহ খাবলৈ পাম। ময়ো চাওঁ কেনেকুৱা হৈছে, বল। হ'লেও সদায় সদায় মইতো কেনেকৈ চাহ খুৱাই থাকিব নোৱাৰোঁ। কিন্তু তই কিবা এটা চিন্তা কৰ, এতিয়াৰো সেই মিছা খাবৰ বাদ দে। কিন্তু দাদা, বিৰিণা বৌ বৌ নহয়, বিৰিণা এতিয়া আনৰ পত্নী, তেওঁ কেতিয়াও মোৰ হ'ব নোৱাৰে। কিন্তু সেয়াতো বিবাহ নাছিল, তহঁত দুয়োটাকে বেলেগ কৰা নাটকহে আছিল। আৰু সেই নাটকখনকে বিৰিণাই সঁচা বুলি মানি জীৱনৰ ইমানটা বছৰ পাৰ কৰিলে। বৰুণ তেওঁৰ মন মগজুত সোমাই আছে, তেওঁৰো কেতিয়াও মোৰ ওচৰলৈ ঘূৰি নাহে, আৰু এই সত্যটোকে মই স্বীকাৰ কৰি লৈছোঁ। দাদা, মই তোৰ মনৰ অৱস্থাটো বুজি পাইছোঁ। দুখ নকৰিবি, তোৰ বাবে ক'ৰবাত নহয় ক'ৰবাত উপযুক্ত সংগী এজনী ৰৈ আছে। বল এতিয়া চাহ খাবি। বল। আপুনি আমাক ভুল নুবুজিব দাদা, আমি যি কৰিছিলোঁ আপোনাৰ সুৰক্ষাৰ বাবেই কৰিছিলোঁ। কিন্তু তোমালোকে মোক এবাৰো বিৰিণাৰ বিষয়ে নজনালে কিয়? বাইদেউয়ে মোক মানা কৰিছিল, তেওঁৰ মোৰ প্ৰতি থকা এই বিশ্বাস মোৰ ভাঙিব মন নগ'ল। এইবোৰ কথা ভাবি থাকি কি লাভ দাদা, বল ঘৰলৈ যাওঁ।
আত্মহত্যা। মই অলপ অকল হৈ থাকিব বিচাৰিছোঁ। দাদা বল ঘৰলৈ যাওঁ। অৰ্জুন, তহঁতে এটা প্ৰশ্নৰ উত্তৰ দে। প্ৰথম আৰু প্ৰিয়ংকাক বীৰণাই কি কাৰণত কিডনেপ কৰিছিল? তহঁতিতো আগৰে পৰা সকলো কথা জানিছিলি, আৰু মই চিনি নোপোৱা পীড়িতাজনীক তুমি কেনেকৈ চিনি পালা? পুনম, ইমান দিনে তহঁতি সকলোবোৰ জানি বুজিও মোৰ পৰা কিয় লুকুৱাই ৰাখিছিলে? কিয় পুনম? আপুনি আমাক ভুল নুবুজিব দাদা। আমি যি কৰিছিলোঁ আপোনাৰ সুৰক্ষাৰ বাবেই কৰিছিলোঁ। কিন্তু তোমালোকে মোক এবাৰো বীৰণাৰ বিষয়ে নজনালে কিয়? বাইদেৱে মোক মানা কৰিছিল। তেওঁৰ মোৰ প্ৰতি থকা এই বিশ্বাস মোৰ ভাঙিব মন নগ'ল। এইবোৰ কথা ভাবি থাকি কি লাভ দাদা? বল ঘৰলৈ যাওঁ। তহঁত যা, মই অলপ অকলে থাকিব বিচাৰিছোঁ। ঘৰখনত সোমালেই, বীৰণা থকাৰ ৰুমটোত সোমালেই মোৰ, কিন্তু কাকলি এতিয়া কোনো সন্ধান পোৱা নাই। তোক আমি এনেকৈ অকলে এৰিব নোৱাৰোঁ। মোৰ মৰিবলৈ ভয় নাই। মোৰ দৰে মানুহ জীয়াই থকাতকৈ মৰি যোৱাই ভাল। দৰজা, মই অলপ সময় অকলে থাকিব বিচাৰিছোঁ। মালবিকা, বীৰণা কলৈ গৈছে? চিন্তা নকৰিবা, তোমাৰ বান্ধৱীক মই অকণো জোৰ নকৰোঁ। আৰু মোৰ ওচৰলৈ আহিবলৈও জোৰ নকৰোঁ। মাত্ৰ তেওঁক এবাৰ লগ কৰি মন খুলি কথা পাতিব বিচাৰিছোঁ। প্লিজ মোক কোৱা, বীৰণা ক'ত আছে? বীৰণা তাই নিজৰ ঘৰলৈ গৈছে।